Pule, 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 pule. Khatam. Pule na? Who thee? Pasap koi bula hello. Pasap koi lisu. क्या बोला तूने? पोइले पोइले ओ पोइले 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 कलिए पोइले बोले कल रात पोइले आई थक पोइले बुका रास्ता एक ना हो गाड़ी एन बहिले बोले इसरा मैं सवाल ना नागे हे हौ इन बोका रास्ता कि पड़े ना मैं तो मोटक आगे आग बढ़ र बोले बुझे ना अबे जल्दी बोल कल सुबह पनवेल निकलना बोले सर रास्ता पकासा उठी सी ले ले ये समाइल आटो भाव गए कल घर गाड़ी ये फल खुटा तो दाँतिया दिया किहर कारण इनके पड़े को नुबुझी दीफे पुखरी पड़े शिल आनी आड़ीखने ये शिल सब सब पुखुत पड़े शिल सब पानी पड़े पुखुत पड़े कि रंगा रंगा देखाम रोम तेज निचना लगे तेज निचना रंग ऊल्से इतना गम पा ना मानु आ ना पुखरी आ पुखुत पड़े मन आसे नि खुटा तो जे नमारे है Oh
দেখিলে নহয় আৰু পৰিলে গাড়ীখন তাকে মই শুই উঠিয়ে মানে কালি ৰাতিয়ে পৰিলে অৱশ্যে 10:20 নে কিমান পৰিলে বুলি কৈছে ওচৰ ল'ৰাকে মানে ওচৰ মানে আমি ওচৰে খালি আমাৰ অকণমান সোমাই আহিব লাগে ৰাস্তাটো দি আমি গম নাপালোঁ বাকী আৰু দেখিছে আৰু কেনেকৈ পৰিছে সঁচাকৈ দেই এতিয়ালৈকে মানুহৰ কোনো হানি বিঘিনি হোৱা নাই বুলি শুনিলোঁ তাতে আৰু কিনো ক'ম আৰু বেয়া লাগে এনেকুৱাবোৰ হৈ থাকিলে কাৰণ মালিকে কিমান কষ্ট কৰি কিমান আশা পুহি এখন গাড়ী ভাড়া মাৰিবলৈ এৰি দিয়ে ড্ৰাইভাৰ হাতত কাৰ ভুল নাজানো ড্ৰাইভাৰে ভুল নে গাড়ীৰে কিবা যান্ত্ৰিক বিজুতি কিন্তু তথাপিও বেয়া লাগে কাৰণ আমিও গাড়ী চলাই ফুৰা মানুহ আগত আজিৰ এই ভিডিঅ'টো ইমানেই এই ভিডিঅ'টো অৱশ্যে মনোৰঞ্জনৰ বাবে দিয়া নাই এই ভিডিঅ'টো দিছোঁ ড্ৰাইভাৰ সন্থা আৰু মালিক সন্থা সতৰ্ক হওক এনেকুৱা ধৰণৰ দুৰ্ঘটনা যাতে আগলৈ আমি মানে দেখিবলৈ নাপাওঁ আমাৰ অঞ্চলত বা গোটেই অসমতে তাৰ বাবে সতৰ্ক হওক তাৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ ধন্যবাদ জয় অসম যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো টিপি অল নটিফিকেশ্যনত ক্লিক কৰিব ধন্যবাদ জয় অসম